বিচাৰি দিবলৈ প্ৰশাসনত কৈছোঁ, অনুৰোধ কৰিছোঁ। কেতিয়াৰ পৰা নিৰ্দেশ হৈ আছে? নিৰ্দেশ বুধবাৰৰ পৰা হৈছে, নিৰ্দেশ 6 তাৰিখ। নিৰ্দেশ হোৱাৰ পিছত আপোনাৰ লগত কোনো ধৰণৰ যোগাযোগ সংযোগেৰে? মঙলবাৰে ৰাতি যোগাযোগ হৈছিলে, তাৰ বুধবাৰ দিনাৰ পৰা যোগাযোগ নাইকিয়া হ'ল। আপোনালোকে কি সন্দেহ কৰিছে? তেওঁ ক'ত কাম কৰি আছিলে? জয়ৰামপুৰত কাম কৰি আছে, 17 মাইল অৰুণাচলত। অৰুণাচলত ক'ত আছে কি ক'ত গমেই পোৱা নাই এতিয়ালৈকে। ৰাস্তা পাহৰি গৈছে নেকি এইটোৱে নাজানো। ৱেল্ডিং মিস্ত্ৰী আছিলে, ৱেল্ডাৰ। কিমান দিনৰ পৰা তাত তেওঁ আছিল? 2 বছৰ হৈ গ'ল। ইয়াৰ পূৰ্বে এনেকুৱা হৈছিল নেকি কেতিয়াবা, 2-3 দিন গ'ল হোৱা নাছিলেও কেতিয়া সেনেকুৱাকে? কেনেকুৱা লাগিছে সেইবাবে, আপোনাক কেনেকুৱা লাগিছে? যিহেতু ইয়াতে দেখা গৈছে আমাৰ সীমামূৰীয়া অঞ্চলবিলাকত খুব বেয়া বেয়া দুৰ্ঘটনাসমূহ ঘটি থাকে। আমি আপোনাৰ ক্ষেত্ৰতো এনে দুৰ্ঘটনা দেখা দিওঁ। আমি প্ৰাৰ্থনা কৰিছোঁ যে আপোনাৰ মানুহজন ওলাই আহক, কিন্তু এই ক্ষেত্ৰত আপুনি কি ক'ব? পুলিচক জনালোঁ, অসম আৰক্ষী অৰুণাচলকো জনালোঁ। অৰুণাচল আৰক্ষীয়ে কৈছে কি বিচাৰিছোঁ আমি বুলি ক'লে, কোনোবাটো নিলে মানেতো আমাক কণ্টেক্ট কৰিলেহেঁতেন বুলি সেনেকুৱাকৈ কৈছে। কৈছিলে এনেকুৱাকৈ আমি যিমান পাৰোঁ সহায় কৰিব পাৰিম বুলি কৈছিলে। আমাৰ ইয়াত হেৰি ইয়াত হেৰুৱা নহয়, ইয়াৰ মানুহ বুলি কৈ কিনে মানে আমি অলপ হেৰি দিব পাৰিম বুলি কৈছিলে, সাহস দিব পাৰিম, প্ৰেচাৰ দিব পাৰিম বুলি কৈছিলে। সেনেকুৱাকৈ জনোৱাটো এতিয়ালৈকে জনোৱাই নাই। আমি থানালৈ গৈছিলোঁ, মই হেৰি জয়ৰামপুৰ থানালৈ গৈছিলোঁ। তাৰপিছত আমাৰ 3 মাইলৰ কথা পাখা গাঁৱৰ মানুহখিনি, চব গাঁৱৰ মানুহখিনি চবে গৈ বিচাৰি মেলি পোৱাই নাই। এতিয়া ইমান হাবিৰ মাজতো বিচাৰিলোঁ, ক'তো নেপালোঁ। ক'ত আছেগৈ ক'ব নোৱাৰোঁ, কেনেকুৱা আছে সেইটোও নাজানো। লেখাপানী থানাৰ অন্তৰ্গত 3 মাইল স্থিত মনোৰঞ্জন সোণোৱাল নামৰ ব্যক্তিজন যোৱা 6 দিন ধৰি যি সন্ধানহীন হৈ আছে, এই সন্ধানহীন হৈ থকাৰ বিষয়টো আমি সদৌসম সোণালগুৰি ছাত্ৰ সন্থাই সহজভাৱে ল'ব পৰা নাই। যিহেতু তেখেতে, আমি জানিব পাৰিছোঁ যে পৰিয়ালৰ লোকে আমাক ইতিমধ্যে অৱগত কৰিছে যে তেখেতে জয়ৰামপুৰস্থিত এখন কাঠৰ মিলত কাম কৰিছিলে। তাত কাম কৰাৰ পিছতো আচলতে মালিকজনক নজনোৱাকৈ বা মালিকজনৰ গোটেই গণ্ডিৰ ভিতৰত আচলতে তেওঁলোকে কাম নকৰে নেকি, এই কথাটো আমাৰ প্ৰথম প্ৰশ্ন উত্থাপন হৈছে। আৰু দ্বিতীয়টো কথাটো হ'ল, এটা আমি ৰহস্যৰ গোন্ধ পাইছোঁ, যিহেতু আজি 6 দিন সময় উকলি যোৱাৰ পিছতো যোৱা 4 দিন আগতে তেখেতলোকে থানাত এজাহাৰ দাখিল কৰিছিলে। এজাহাৰ দাখিল কৰাৰ 4 দিন সময় উকলি যোৱাৰ পিছতো কিয় আচলতে সন্ধানহীন যুৱকজনক উদ্ধাৰ কৰিব পৰা নাই? আমি সদৌসম সোণোৱাল কছাৰী ছাত্ৰ সন্থাই দাবী জনাইছোঁ যে অতি শীঘ্ৰে এই ব্যক্তিজনক সন্ধান দিয়ক, আৰু অনাগত সময়খিনিত তেখেতক যদি সন্ধান দিব নোৱাৰে তেতিয়াহ'লে আমি হয়তো মানে কাৰ্যসূচীৰ ব্যৱস্থা গ্ৰহণ কৰিব লগা হয়তো হ'ব পাৰে। আৰু দেখিছেই আপোনালোকে পৰিয়ালটো ইতিমধ্যে পৰিয়ালটোৰ কিমান এটা হতাশাত ভুগি আছে, যে ঘৰৰ মূল উপাৰ্জনকাৰী ব্যক্তিজনক যিহেতু তেওঁলোকে হেৰুৱাইছে, কিমান এটা দুখৰ বিষয়। গতিকে পুলিচ প্ৰশাসনক অনুৰোধ জনাম এই বিষয়টো তেওঁলোকে সোনকালে এটা উচিত সিদ্ধান্তলৈ লৈ আহক। আৰু তেখেতৰ যিহেতু খাৰচাঙত যোৱা জয়ৰামপুৰত যিহেতু তেখেতে সন্ধানহীন হৈছে, গতিকে কি কাৰণে আচলতে সন্ধানহীন হ'ব লগা হৈছে এই বিষয়টো তদন্তৰ আওতালৈ আনিব লাগে। তেখেতক হয়তো কোনোবাই কিডনেপে কৰিছেনে, হত্যাই কৰিছেনে, এই কথাবোৰ তদন্ত কৰি CDRৰ পৰা তেওঁলোকে ৰিপৰ্ট লৈ আচলতে খুব সোনকালে এটা উচিত সিদ্ধান্তলৈ আহিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। নিশ্চিতভাৱে আমি যিহেতু তেখেতৰ মোবাইলটো আমি ইতিমধ্যে জানিব পাৰিছোঁ যে চুইচ অফ কৰি থৈছে, আচলতে কোনোদিন নকৰা, আমি পৰিয়ালৰ লোকে ইতিমধ্যে আমাক জনাইছে কোনোদিন তেনেধৰণৰ কাম তেওঁ নকৰে। গতিকে মোবাইলটো চুইচ অফ হোৱাৰ বিষয়টো এটা ৰহস্যৰ মাজত সোমাই পৰিছে। হয়তো কিডনেপ হ'ব পাৰে, নহয় তেখেতক কোনোবাই হত্যা কৰিব পাৰে, নহয় তেখেতে কোনোবা উগ্ৰপন্থী দলত হয়তো যোগদান কৰিব পাৰে। যিয়ে নহওক, কিন্তু পৰিয়ালৰ লোকক এটাই কথা, আমাৰ ফালৰ পৰা এটাই কথা অনুৰোধ জনাম যে পুলিচ প্ৰশাসনলৈ পৰিয়ালৰ লোকক তেওঁলোকে ইয়াৰ সন্ধান দিব লাগিব। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990।